স্বাগতম জনাইছো মোৰ এই নতুন ভিডিঅ'লৈ। আজি ৰাতিপুৱাৰ পৰা ভিডিঅ'টো আকৌ ষ্টাৰ্ট দিলোঁ। এতিয়া সময় 7টামান বাজিলে আৰু আমাৰ ঘৰত চাওকচোন ইমান ৰ'দ, মানে ঠাণ্ডা দিনৰ ৰ'দটো ওলালে ভালে লাগে আৰু গৰম দিনত নক'বা। ৰাতিপুৱা ৰ'দটো ওলাব একদম মাথা চাথা গৰম হৈ যায় আৰু ইমান গৰম হৈ যায়। আৰু ঠাণ্ডা দিনত ভাল লাগে ৰ'দটো ওলালে, তথাপিও মানে ইমানে কাৰাকৈ পৰে মানে একদম ঠাণ্ডা দিনতো মানে কিবা গৰম লাগে মানে, সেইকাৰণে একো নাই। এতিয়া হ'লেও ভালে লাগে ৰ'দটো থাকিলে। তাৰপাছত এতিয়া আমি মাক জেক দুজনী আছোঁ। এতিয়া এই কচুৰিটো ঘূৰি ফুৰিছে য'তে ত'তে। এতিয়া চাহ লাল চাহ অলপ বনাই খাই লওঁ, তাৰপিছত আকৌ চাই থাকক কি কি কৰোঁ। আজি দিনটো ব্লগ বনাইছোঁ। ৰাতিপুৱা সময় চাহ খাবলৈ আমাৰ ঘৰত আহি গ'ল মুড়ি লাডু, এয়া কস্তুৰি লৈয়ে আছে। আৰু আনি দিয়া মানুহ নাছিলে সেইকাৰণে আহি গ'ল মানুহ, ভালেই হ'ল। এতিয়া চাহ খাবলৈ পাৰিম আৰু। আৰু এইফালে কস্তুৰি লৈয়ে আছে মুড়ি লাড়ু, কস্তুৰিয়ে খোৱা আৰম্ভ কৰি দিলে মুড়ি লাড়ু, পূৰা বহি বহি খাই আছে। কস্তুৰিয়ে পূৰা ভাল পাইছে যেন পাইছে ন কস্তুৰি। বাহ, ইচ কস্তুৰি কি কৰি আছে, মটৰ দিয়া থৈছিলো, সি একদম বাতিটোৰ পৰা ওলাই মেলি ইয়াত থলে, আকৌ ইয়াৰ পৰা তাত দি আছে। কস্তুৰি কাম, কস্তুৰি ধুনীয়া না কাম কৰিছে দেই কস্তুৰি। চাহ অতলি আছে, হৈ গ'ল, এতিয়া অফ কৰি দিওঁ গেছ। তাৰপাছত এতিয়া আৰু এতিয়া বাকী লওঁ চাকনিৰ পৰা। আৰে কস্তুৰি এতিয়া কি দিলে, মটৰ আনি দি দিলে চাওকচোন মোক ইয়াত তিৰিকা, কি কি কাম কৰি নাথাকে আৰু কস্তুৰিয়ে দে। থৈ দেগে আকৌ যা, এই লাল চাহ লগত গুড় খাম, মানে চেনি নাখাওঁ আৰু গুড় পেটৰ কাৰণে ভাল, সেইকাৰণে গুড়ে খাই লওঁ। আৰু বেছিদিন হোৱা নাই গুড় খাবলৈ, গুড় খোৱা শিকিবলৈ হৈছে চাগে 2 সপ্তাহমান গুড় খাই আছোঁ। চেনি খাবলৈ এৰিলোঁ আৰু চেনিটো বেয়া, মানে নিজৰ কাৰণে বেয়া, সেইকাৰণে গুড় খাব, গুড় খাবলৈ শিকিছোঁ। আৰু এয়া আৰু কস্তুৰি, কস্তুৰিয়ে চাওক চাহ খুৱাই দিব এতিয়া। এইয়া মোৰ গৰম হৈছে, এইফালে কস্তুৰিয়ে চাই আছে ৰাস্তালৈ আইতা ককা আহিব নেকি বুলি। কস্তুৰি আইতা ককা অহা নাই, অহা নাই, আহিব এতিয়া দেই, এতিয়া আহিব। আৰু আৰু এই ৰুমটোলৈ সোমাই চাওঁ অলপ, ৰুম একদম পূৰা লেতেৰা কৰি লেতেৰা হৈ আছে, এতিয়া চাফা কৰিব লাগিব। এইখন বিচনা কালি যোৱাকালি ৰাতি বিচাৰি হৈছিলে, এইটো। তাৰপাছত কিবা ৰাতিপুৱা 5টা বজাতে টিউচন আছে, সেইকাৰণে গুচি গ'ল। সেইকাৰণে এতিয়া মই এতিয়া এইটো ৰুমত এতিয়া সময় পাইছোঁ যে এই ৰুমত আহিবলৈ, নহ'লে মানে এই ৰুমটোত অহাই নহয়। এতিয়া আহি মেলি এতিয়া আৰু বিচনা চিচনা চাফা কৰোঁ। ৰুম হৈ গ'ল পূৰা চাফা কৰিলোঁ, আৰু এইফালে কস্তুৰিটো আকৌ পুতলা চুতলা আনি মেলি ৰখি আছে, এইখিনি লেতেৰা কৰিম বুলি ভাবি ন, নকৰ, লেতেৰা নকৰে বোলে। তাৰপাছত এয়া চাফা কৰি থাকোঁতে এটা কথা মন কৰিলোঁ যে আমাৰ কস্তুৰিৰ পুতলাটো এয়া চাওকচোন, এয়া কি হ'ল, নিগনিয়ে কুটিলে নে কি হ'ল গমেই নাপাওঁ। এইফালে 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 দুইটা জেগাত চাওক কি হৈ আছে, আজিহে মন কৰিছোঁ যে পুতলাটোৰ গতি এনেকুৱা হৈ আছে। আৰু এইফালে চাওক কস্তুৰিয়ে কি কাম কৰিলে, এয়া মমায়েকৰ বিশালৰ হেডফোনৰ এই দুটাটো নাই, ক'ত হেৰালে কস্তুৰি, এইটো ক'ত পেলালি, ক'ত, এয়া চাওক দুটাই এনেকৈ কৰিলে, ক'ত হেৰালে হেৰালে। আৰু এইটো চাবহে লাগিব। আৰু অনলাইনৰ পৰা আহিলে কস্তুৰিৰ 5 যোৰ মোজা, এয়া চাওক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। এয়া মোজা কেইযোৰ মোৰ বাৰু ভালেই লাগিছে, কালাৰো ধুনীয়া আছে, এতিয়া কস্তুৰি পিন্ধিলেই হয় আৰু। কি কি হ'ল, আমাৰ কস্তুৰি কিবা দেখিলে অপাই মন ফূৰ্তিত, আইতা ককা আহিলে, সেইকাৰণে আৰু ফূৰ্তি, কস্তুৰিৰ ফূৰ্তি লাগিছে ন, হা কস্তুৰি চাওকচোন। এয়া চাওক কস্তুৰিয়ে পূৰা ইমান ফূৰ্তি পাইছে, আইতা ৰখি আছিলে অথনিৰ পৰা আপোনালোকৰ বাচ্চাই চাই কস্তুৰিয়ে। আৰু এইফালে চাওক কস্তুৰিৰ কাৰণে আনি দিলে কালাকান, আৰু কস্তুৰিয়ে খুব ভাল পায়, আৰু আইতা ককাকে যেতিয়াই আহে তেতিয়াই মানে কালাকান আনি দিয়েই মানে ইয়াত, সেইকাৰণে খুব ফূৰ্তি পায় মানে, এয়া আহি পায়ে দুটা পালেই খাবলৈ। এয়া চকীতে থৈ ল'লে, একো নাই আমি নাখাওঁ, আমি নাখাওঁ, নিজে লৈ খাব এতিয়া কস্তুৰিয়ে, পৰিব পৰিব। ভাত খাই লওঁ, এয়া আছে চানা আলু চয়াবিন ভাজি কচু আৰু এইটো কালিৰ চব্জি চানা দালি, এতিয়া খাই লওঁ ভাত। এতিয়া কস্তুৰি হাত মোজা কেইযোৰ ডেটল পানীৰ পৰা ধুই আখলি মানে ধুই মেলি ৰ'দত মেলি দিওঁ। এতিয়া কস্তুৰি গা ধুৱাই লওঁ, এতিয়া 12টাৰ আগে আগে গা ধোৱাটো মানে গা ধুৱাই ল'ব লাগে সৰু ল'ৰা ছোৱালীক, আৰু এইফালে সি গা
ধুবলে পুরা পানি সানি খেলিয়ে আছে আগতিয়াকে ইতিয়া গা ধুয়াই লো এই আছা কস্তুরে কি ধুনিয়াকে হুই আছে গা ধুই মেলি কস্তুরী টোপনি ধরে আর হে এটা অকমান হুই ললে কস্তুরিয়ে এটা দিনের দুটমান বাজিলে আর মই মেগি বনায় খাম বলে ভাবি মানে ভাত খাবলে মন যাওয়া নাই আজি ভাতটা যেহেতু দশটামান বজাত খালো সেখানে খাব মন যাওয়া নাই আর মানে দুপুরে মোট ভাত খাবলে মন না যায় ভাবিল মেগিকে বনায় খাও আর মেগি কেন মই বনায় খাও আপনার দেখাই আছো এটা দুই পেকেট মেগি বনাম এটা গরম ইয়াত পানিখিনি অকমান গরম করে লো ইয়াত প্রথমতে উতলাই লম মেগিখিনি পানি উতলি আছে এটা এ পড়িয়ে গল মেগিখিনি আধা এতিয়া মেগিখিনি বইল করে লো মেগি উতলি আছে এতিয়া মই নমাই দিও ইয়া খরাহিত দি দিলো এতিয়া পানিখিনি হরকে যাবলৈ আর এইখিনি মেগিখিনি শুকান শুকান মুড়িয়া হয়ে গেল এতিয়া পেঁয়াজ আর জলকিয়া তেলত অল্প ভাজি লো তেলত হালদি অকমান দি দিও মেগি মশলাখিনি মই তেলতে দি দিও পিঁয়াজখিনি ৰঙা ৰঙা হৈ গ'ল এতিয়া মই ইয়াত মেগিখিনি দি দিওঁ এতিয়া নিমখ অকণমান দি দিওঁ যিহেতু মছলাত নিমখ থাকে সেইকাৰণে নিমখ অকণমান দিলেও হয় আৰু অকণমান ঘিউ দি দিওঁ অকণমান ধনিয়া পাত দি দিওঁ এয়া চাওক মোৰ মেগি ৰেডি এতিয়া খাও আর এফালে কস্তুরিয়ে খোৱা আরম্ভ করে দিলে এয়া মেগি খাই আছে পুরা ধুনিয়াকে চকীত বহি মেলি আর এইখিনি কি লাগালে পিঠাগুড়ি লাগিলে ন একো নাই একো নাই একো নাই একো নাই একো নাই মই চাফা করে দিম হয়ে গেল হয়ে গেল চাফা হয়ে গেল দেখা খা খাই দিলে এই আমার কস্তুরি এটা খাবো হে ও আৰু মেগি মই এনেকৈ খাই ভাল পাওঁ পানী চানি নিদিয়াকৈ শুকান শুকানকৈ খাই ভাল পাওঁ আৰু এনেকুৱা ষ্টাইলত মই মেগি বনাই খাওঁ এতিয়া সময় 4টামান বাজিলে আৰু বিশাল মই কস্তুৰী যাওঁ ষ্টেচন ফালেৰে বেছি দূৰ নহয় অকণমান দূৰ স্কুটিত যাওঁ আৰু আমি আনিবলৈ গৈ আছোঁ তিনিজনে গৈ আছোঁ বেলিটিৰ ফালে পৰি গৈছে তিনিজনে গৈ আছোঁ আমি এতিয়া বিৰিয়ানী আনিবলৈ গৈ আছোঁ তিনিজনে আৰু খাব মন গ'ল অকণমান বহুত দিনৰ মূৰত এতিয়া আমি তিনিজনে ওলালো এতিয়া গৈ মেলি লো তাত আহি পাই গলো দোকান এয়া কিন্তু এতিয়া আধা ঘণ্টা ৰখিব লগা হৈছে মানে বনাই আছে আধা ঘণ্টাটো ৰখিলো তাৰপিছত লৈ মেলি যাম আধা ঘণ্টা ৰখিম বুলি কৈছিলো তাৰপাছত কি হল মানে মানুহ দোকানৰ মালিকজন ঘৰতে আহি দিম বুলি ক'লে আৰু আমি গুচি আহিলো এতিয়া দিবলৈ আহিব আৰু ঘৰ চিনি পাওঁ কৈছে আৰু কি লাগিছে ঘৰত দিবলৈ আহিব যেতিয়া আৰু আমি ৰখিব নাপালোঁ ভালেই হ'ল গুচি আহিলোঁ এতিয়া আৰু আমি কস্তুৰীৰ কাৰণে ৰসমলাই আনিছোঁ কস্তুৰীয়ে খাব ন আমি পিছত খাওঁ আৰু এইফালে চাওঁ আমাৰ মাৰ মানে ইমানেই ঠাণ্ডা লাগিছে একদম জুই ফুৱাই আছে জুই জ্বলাই মেলি আৰু এইফালে বিশালো আছে ওচৰত দুইজনে জুই ফুৱাই আছে আমাৰ এইফালে কস্তুৰী চাওকচোন উৎপাতখিনি আজি দিনটো তেনেকৈ পাৰ হ'ল আৰু কিনো কৰিম আৰু আমনিও লাগিছে দিনটো কস্তুৰীৰ লগত লাগি থাকোঁতে কস্তুৰীৰে ভিডিঅ' আৰু আমাৰ দুজনৰ ভিডিঅ'তে মানে আৰু কোন মানুহ থাকিব কোনো বেলেগ মানুহ নাইও সেয়ে এতিয়া আমি কস্তুৰী আৰু মই মাক যে দুজনে ভিডিঅ' বনাওঁতে গ'ল দিনটো আৰু ভাবিছিলোঁ মনীষাৰ লগত ৰাস চাবলৈ যাম বুলি মানে আৰু বাইকত যিহেতু ইমান দূৰ কস্তুৰীক লৈ যোৱাটো মানে অসম্ভৱ মানে অলপ ঠাণ্ডা পৰিছে আৰু জ্বৰ চৰ হ'ব কিবা হ'ব বুলি ভাবিয়ে মানে যোৱা নহ'ল আৰু কিন্তু অহা বছৰ ৰাস চাবলৈ যাম আৰু মোৰ ভিডিঅ'ত আপোনালোকে গম পাব যে মই অহা বছৰ ৰাস চাবলৈ যাম বুলি আৰু সেয়াই আৰু মানে ৰাস চাবলৈ যাবলৈ নাপালোঁ বেয়া লাগিছে অকণমান যিহেতু মাজুলীৰ ৰাস বহুত মানে বিখ্যাত বুলি জানো সৰুৰে পৰা শুনি আহিছোঁ কিন্তু এবাৰো গৈ পোৱা নাই আৰু মাজুলী মই গৈয়ো পোৱা নাই যেতিয়া যাম ৰাস চাবলৈ যাম আৰু সেয়াই আৰু এবাৰ যাব নাপালোঁ বেয়া লাগিছে মানে কি আৰু মানে বেয়াটো অকণমান লাগিছে কিন্তু হ'লেও কস্তুৰীৰ কথা চিন্তা কৰি নগ'লোঁ আৰু আৰু এতিয়া বিৰিয়ানীৰ কাৰণে ৰখি আছোঁ কিন্তু এতিয়ালৈকে অহা নাই আৰু ৰখিয়ে আছোঁ অথনিৰ পৰা বাট চাই আছোঁ এইফালে চাওক কস্তুৰীৰ ৰসমলাই খাবলৈ লৈছে এয়া আহি গ'ল বিৰিয়ানী এতিয়া আমি খাম আৰু কস্তুৰীয়ে চাওকচোন ইমান চিঞৰি আছে এয়া অঁ দিম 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 এয়া এয়া আমাৰ আহি গ'ল বিৰিয়ানী এয়া চাওক এয়া ৰেডি আমাৰ বিৰিয়ানী আহা আমাৰ কস্তুৰী ইমান ফূৰ্তি নলৈ নলৈ মই দিম মই দিম মই দিম মই দিম মই দিম মই দিম দেই এয়া কস্তুৰী কি সৰসমলা খাই উঠত বগা বগা হৈ আছে আজি দিনটোৰ ব্লগ
ভিডিও কেনেকৈ পালে জনাব আৰু আজি ভিডিওটো ইমানখিনিতে সমাপ্ত কৰিব লৈছো লগ পাম অন্য এটা ভিডিওত আৰু এতিয়া আজিলৈ বাই বাই।